আজি পুৱাই চিপাজাৰত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত নিহত মহিলাসহ পাঁচগৰাকী। উন্নত চিকিৎসাৰ বাবে জি এম চি এইচত ভৰ্তি আন তিনি আহতক। প্ৰাতঃ ভ্ৰমণলৈ যোৱা লোককেইগৰাকীক ট্ৰাকে মহতিয়াই নিয়ে আৰু নিহত লোককেইগৰাকীক ক্ৰমে জয়মতী বৰুৱা, ইমদাদুল হক, সংগীতা দেৱী আৰু জিন্তুমণি আহমেদ। ঘটনা সন্দৰ্ভত ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে জি এম চি এইচৰ অধ্যক্ষ অচ্যুত বৈশ্যই। আমি যদি ডেইলি যদি চাওঁ, আমাৰ কেজুৱেলিটিত প্ৰায় তিনিশতকৈ অধিক ৰোগী আহে। তিনিশৰ তাৰে ভিতৰত আগতেতো আমাৰ কেতিয়াবা তিনিশৰ ভিতৰত, মই আগৰ কথা কৈছোঁ, কিন্তু কেতিয়াবা সত্তৰ আছিলেকে আহে, কিন্তু এতিয়া সেইটো যথেষ্ট কমিছে। মই যদি আমি আমাৰ ডেইলি ৰেকৰ্ডে ওলাওঁ, আমি এইটো ফৰ্টিৰ ভিতৰত থাকে, এতিয়া থাৰ্টি টু ফৰ্টিৰ ভিতৰত থাকে এতিয়া, মানে ৰোড ট্ৰেফিক এক্সিডেণ্টছ। আৰু ৰোড ট্ৰেফিক এক্সিডেণ্টছৰ মানে ৰোড ট্ৰেফিক এক্সিডেণ্টছৰ এটা কথাটো মানে কি, প্ৰথম কথা হ'ল কি, ৰোড ট্ৰেফিক এক্সিডেণ্টছ আগতে খুব কম আছিলে। যদি মই যদি বিছ বছৰ আগতে যাওঁ, বিছ বছৰ আগত কম আছিলে, তেতিয়া গাড়ীৰ সংখ্যাও কম আছিল। আৰু তাত মানুহ এজনে খুন্দিব পৰাকে, যাব পৰাকে, গাড়ী স্পীড দিব পৰা ৰাস্তাও নাছিল। এতিয়া আপুনি যিকোনো গাঁও ৰাস্তাৰ ভিতৰত যাওক, তাত বাইকখন ক'ৰ পৰা ওলাব কাষেদি আপুনি নিজেও গম নাপায় যিটো স্পীডত ওলাব। আৰু মানে হয়তো তথাপিও যিটো চৰকাৰে যিটো বান্ধি দিছে হেলমেট পৰিধান, তাৰ পৰা হয়তো আমি বহুত সকাহ পাইছোঁ। কিন্তু এই যিটো মানুহৰ যিটো মানসিকতা, জোৰে চলোৱা, আৰু জোৰে চলোৱাটো নিৰ্ভৰ কৰে ৰাস্তা ঘাটৰ ওপৰত। ৰাস্তা ঘাট এতিয়া খুব বেয়া, ৰাস্তা খুব কমেই আছে। আৰু মানুহে সকলোতকৈ কথা হ'ল কি, যিখিনি মানুহৰ এক্সিডেণ্ট হয়, সেই মানুহখিনিৰ যিটো বয়স, সেই বয়সৰ যিটো মানে তেওঁলোকৰ যিটো পিয়াৰ প্ৰেছাৰ, যে সি বাইকখন জোৰে চলাইছে, মই কিয় লাহে চলাম, মোৰ বাইকখনৰ স্পীড 120লৈকে দি আছে, মই 50ত কিয় যাম, মানে এটা সেই এটা এক্সপেৰিমেণ্টেল কৰা হয় বয়স তেওঁলোকৰ। গতিকে তেওঁলোকে যেতিয়া ফ্ৰী পায়, তেওঁলোকে ষ্টাণ্টিং কৰে, তেওঁলোকে কিবা হেৰি কৰে। কিন্তু আজি যিটো দুৰ্ঘটনা হৈছে, এইটো ধৰক মৰ্ণিং ৱাকৰ সময়ত, এইটো এটা এইটো মানে খুব, আৰু এটা কথা, মৰ্ণিং ৱাকত আমি কেইবাটাও দুৰ্ঘটনাই পাওঁ আজিকালি খুব সচৰাচৰ। গতিকে এই বস্তু হয় কি, যে মৰ্ণিং ৱাকত দুটা কথা হয়, যে কিছুমানে গাড়ী চলাব শিকি ওলায়, আৰু দ্বিতীয় কথা হয় সেইখিনি সময়ত, যিখিনি সময়ত 4-5টাৰ সময়ত মানুহবিলাকৰ চকু ধৰে, যিবিলাকে লং ডিষ্টেঞ্চ গাড়ী যিবিলাকে চলাই আহে চকুটো ধৰে, কাৰণ দিনটো ৰাতিটো গোটেই ৰাতি গাড়ী চলাই আহিছে। তেওঁ যদিও টোপনি অহা নাই বুলি ধৰিলে, তেওঁ এটা আমেজত আহি থাকোঁতে থাকোঁতে তেওঁতো সন্মুখত কি আছে নাচায়। আৰু এটা কথা, গাড়ী যেতিয়া ৰাস্তাবিলাক একাবেকা, তেতিয়া মানুহজনে সাৱধানে গাড়ী চলাব, কিন্তু ৰাস্তাত যদি চিধা এটা সময়ত আহি থাকিব, তাৰ পৰা ঘপকৈ যদি মানুহ এটা ওলাই যায়, তেতিয়া তেওঁৰ গাড়ীখন কম্প্ৰমাইজ কৰা নাই, সেইকাৰণে হয়তো দুৰ্ঘটনাৰ এটা কাৰণ হ'ব পাৰে। গতিকে মই এটাই অনুৰোধ কৰোঁ, দুৰ্ঘটনাটো এৰাই চলিবৰ কাৰণে ব্যৱস্থা আছে নিশ্চয়। গতিকে সেইকাৰণে অত্যাধিক স্পীডেই কিন্তু এটা ডাঙৰ কথা, সেই অত্যাধিক স্পীডটো এৰাই চলিব লাগিব, সেইটোৱে অনুৰোধ।